নমস্কাৰ বন্ধুসকল আজি কেইটামান গুৰুত্বপূৰ্ণ কথা লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আৰু এই ভিডিঅ'টো আপোনালোকে মহিলাসকলে বিশেষকৈ আপোনালোকে সম্পূৰ্ণকৈ চাব কাৰণ আপোনালোকে যিহেতু এতিয়া অমৃত বিখ্য আন্দোলনৰ বিষয়ে আপোনালোকে এতিয়া পূৰা উঠি পৰি লাগি আছে কেনেকৈ কি কৰিব লাগিব কাইলৈ যিহেতু সোতৰ তাৰিখ আপোনালোকে কি কৰিব লাগিব কাইলৈ কেনেধৰণে গছ পুলি ৰুব লাগিব কেনেকৈ কৰিলে আপোনালোকে পইচা দহ হাজাৰ টকা পাব আৰু ভৱিষ্যতে আৰু কেইবছৰমানৰ পিছত আকৌ আপোনালোকে একাউণ্টত পঁচিছ হাজাৰ টকা সোমাব গতিকে কেনেকৈ কি হ'ব সকলোখিনি কথা মই আপোনালোকৰ আগত দাঙি ধৰিম আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰিব এই গোটেইখিনি কথা মই নিজে কথা কোৱাই নাই মই আমাৰ ওচৰৰ খুৰী নৌবহঁতৰ লগতো আলোচনা কৰিছিলোঁ তেওঁলোকেও এইবিলাকৰ লগত লাগি আছে এতিয়া কাৰণ যিহেতু কাইলৈ সোতৰ তাৰিখ তেওঁলোকে এইবিলাক কামেই কৰি আছে গতিকে মই তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিছিলোঁ আৰু মামাই কি কৈছিলে সকলোখিনি কথা মই আপোনালোকৰ আগত দাঙি ধৰিম আৰু আপোনালোকে ইতিমধ্যে হয়তো সকলোৱে মানে এইখিনি যিসকল মহিলাই মানে অমিত বিষয় আন্দোলনৰ যিখিনি আপোনালোকে ৰেজিষ্টাৰ কৰিছিলে যিটো নম্বৰ আপোনালোকে ৰেজিষ্টাৰ কৰিছিলে আৰু যিটো আপোনালোকে এপ আপোনালোকে যিটো অমিত বিষয় আন্দোলনৰ এপ ডাউনলোড দি হয়তো আপোনালোকে গোটেইখিনি কাম প্ৰচেছ যিখিনি কৰিব লাগে আপোনালোকে সেইখিনি হয়তো ইতিমধ্যে বহুতেই কৰিলে আৰু এনেকুৱাও হৈছে দেখা পোৱা গৈছে যে আমাৰ ঘৰতে এতিয়া আমাৰ খুৰীকে খুৰী দুগৰাকী মানুহ মানে কি হৈছিলে আপোনালোকে যেতিয়া তাত লগ ইন কৰি মানে যেতিয়া নম্বৰটো দিছিলে নম্বৰটো ভৰাইছিলে যিটো ৰেজিষ্টাৰ্ড নম্বৰ সেই নম্বৰটো দিয়াৰ পিছত কিন্তু অ' টি পি অহা নাছিলে অ' টি পি নহাৰ কাৰণে তেওঁলোকে বহুত লাগি মেলি লাষ্টত আকৌ ভাল ধৰণে পোৱাই মেলি পিছত অ' টি পি চ' টি পি আহিলে আৰু যিখন মেইন চাৰ্টিফিকেট যিটো আপোনাৰ অমিত কৃষ আন্দোলনৰ চাৰ্টিফিকেট তেওঁলোকে এতিয়া চাৰ্টিফিকেটটো পালে আৰু এতিয়া মাথো মানে কাইলৈ কাৰণে কাইলৈ কাৰণে দুটা পুলি ৰুব লাগে আৰু এই দুটা পুলি যদি আপোনালোকে নুৰৱে যদি নোঁ বুলি ভাবিছে যে পাহৰি গ'লো পিছত ৰুম তেনেকুৱা ধৰণৰ যদি ভাবিছে কিন্তু তেতিয়াহ'লে আপোনালোকে দহ হাজাৰ টকাটো নাপাব কাৰণ প্ৰথম কথা আপোনালোকে কি কৰিব লাগিব কাইলৈ যিহেতু সোতৰ তাৰিখ কাইলৈ আপোনালোকে দুটাকৈ গছ পুলি আপোনালোকৰ যি যিখিনি পুলি ধৰি লওক আপোনালোকৰ হোটলৈ আহিছে বা যিবোৰ পুলি আহিছে বা সেইবিলাক পুলি যদি আপোনালোকে ভাল পোৱা নাই নিজেও কিছুমান ভাল পুলি আপোনালোকে ধৰি লওক এজাৰ হওক এই ধৰি লওক যিকোনো প্ৰকাৰৰ ভাল গছ আৰু চাচি পুলি লগাওঁ বুলিলেও পাৰিব আপোনালোকে যেনেকুৱাই নহওক লগাব লাগিব দুটাকৈ পুলি ৰুব লাগিব আৰু এই দুটাকৈ পুলি আপোনালোকে ফটো যিটো জি পি এছ স্নেক কেমেৰা মাৰি মাৰি লোকেশ্যনটো আপোনালোকে মোবাইলৰ অন কৰিব লাগিব মাৰি মেলি ধুনীয়াকৈ সেই ফটো দুখন আপলোড দিব লাগিব তাৰপিছতে কি হ'ব আপোনালোকে কি কৰিব লাগিব মেইন কাম হৈছে আপোনালোকৰ বেংকৰ একাউণ্টটো চেক কৰিব লাগিব আপোনালোকৰ বেংকৰ একাউণ্টটো ঠিকে আছেনে নাই সেইখিনি কাইলৈ কৰিব লাগিব আপোনালোকে কাইলৈ ফটো পুলি ফটো চটো মানে আপলোড দিয়াৰ পিছত মানে সেই কামটো কৰিব আপোনালোকে যে বেংকৰ একাউণ্টটো আপোনালোকৰ ক্লিয়ে আছেনে নাই চাব তাৰপিছত যেতিয়া আপোনালোকৰ বেংকৰ একাউণ্ট ক্লিয়াৰ থাকিব তাৰপিছতে আপোনালোকলৈ অক্টোবৰ মাহত ফৰ্ম আহিব ফৰ্ম দিব সেই ফৰ্মত আপোনালোকে লিখিব লাগিব আপোনালোকে ক'ব দিব লাগিব যে তাত আপোনালোকে পইচাটো দিলেই নাপায় তাত আপোনালোকে দৰ্শাব লাগিব সেই দহ হাজাৰ টকাটো দিয়াৰ পিছত আপোনালোকে কি কি কৰিব তাত ডেৰশমান আপোনালোকৰ তাত মানে কাম থাকিব যে আপুনি কুকুৰা পুহিব নে মাছ পুহিব নে আপোনাৰ আপুনি গাহৰি পুহিব নে গৰু পুহিব ছাগলী পুহিব এনেকুৱা ধৰণৰ তাত ডেৰশমান তাত লিষ্ট থাকিব তাৰ ভিতৰতে আপোনাৰ আপোনালোকে কি কৰিব লাগিব এটা চিলেক্ট কৰিব লাগিব সেই চিলেক্ট কৰাৰ পিছত আপোনালোকৰ তেতিয়া কি হ'ব আপোনালোকৰ ডাইৰেক্ট যেতিয়া বেংকৰ লগত বেংকৰ গোটেই একাউণ্ট চেকাউণ্ট দিয়াৰ পিছত যেতিয়া অ'কে হ'ব তেতিয়া আপোনালোকক গুৱাহাটীৰ পৰা বামায়ে নিজেই ডাইৰেক্ট এটা ছুইচ টিপিব আৰু সেই ছুইচ টিপাৰ লগে লগে আপোনালোকৰ সকলো একাউণ্টত দহ হাজাৰ টকাটো সোমাই যাব তাৰপিছত দহ হাজাৰ টকা পোৱাৰ পিছত আপোনালোকে কিন্তু সেই দহ হাজাৰ টকাটো মাইকী মানুহসকলে মহিলাসকলে বিশেষকৈ আনি যদি মতা মানুহৰ হাতত দি দিয়ে তেতিয়াহ'লে নহ'ব কিবা কিবি বজাৰ কৰিবলৈ কিবা কিবি কাপোৰ কানি যদি কিনি পেলাই নহ'ব সেই দহ হাজাৰ টকাটো আপোনালোকে কি কৰিব লাগিব আপোনালোকে যিটো তাত ফৰ্মত পোৱাইছিলে যে মই আমুকটো কৰিম সেই কামটো যদি আপোনালোকে কৰে তেতিয়া গম পাব যে হয় আপুনি কামটো কৰিলে সেই কামটো কৰাৰ পিছত যেতিয়া এবছৰ দুবছৰ পিছত কি হ'ব আপোনালোকৰ একাউণ্টত তেতিয়া পুনৰ আকৌ পঁচিছ হাজাৰ টকাকৈ একাউণ্টত সোমোৱাই দিব যদি আপোনালোকে নকৰে এই কামটো যদি আপোনালোকে পইচাটো পাই যদি খাই বৈ যদি উৰুৱাই দিয়ে তেতিয়াহ'লে আপোনালোকে পিছত পঁচিছ হাজাৰ টকাটো আপোনালোকে নাপাব আৰু এই পঁচিছ হাজাৰ টকাটো আপোনালোকে বেংকে আৰু চৰকাৰে মিলি আপোনালোকক এই পইচাটো আপোনালোকক দিব বেংকৰ আধা আৰু চৰকাৰৰ আধা কিন্তু চৰকাৰক আপোনালোকে পইচাটো ভৰাব নালাগে আৰু বেংকক আপোনালোকে ছয় টকা সোঁটত ইণ্টাৰেষ্টত আপোনালোকে সেই বাৰ হেজাৰ টকা এটা বেংকক আদায় দিব লাগিব গতিকে এইখিনিয়ে কথা গতিকে আপোনালোকে ধুনীয়াকৈ কাইলৈ হোটতে কাইলৈ আপোনালোকে ধুনীয়াকৈ দুটাকৈ গছপুলি ৰুৱক ফটো ধুনীয়াকৈ জি পি এছ মেপ কেমেৰা তোলক ফটো আপলোড কৰক তাৰপিছত বেংক একাউণ্ট চেক কৰক বেংক একাউণ্ট চেক কৰাৰ পিছত আপোনালোকৰ ফৰ্ম আহিব ফৰ্ম দিব ফৰ্ম ফৰ্মখন ফিল আপ কৰিব লাগিব ফৰ্ম ফিল আপ কৰাৰ পিছতেই আপোনালোকৰ একাউণ্টত মামাই ছিক্স টি পি দিব গুৱাহাটীত বহি আৰু ডাইৰেক্ট আপোনালোকৰ একাউণ্টত দহ হাজাৰকৈ টকা সোমাই যাব গতিকে এইখিনি কাম কৰক যদি আপোনালোকে দহ হাজাৰ টকা পাবলৈ ইচ্ছা আছে খালী নকৰাকৈ নাথাকিব আপোনালোকে তেতিয়াই আপোনালোকে যদি এই কামখিনি শুদ্ধকৈ নিয়াৰিকৈ যদি কৰে কিবা এটা আপোনালোকে কুকুৰাকে পোহক বা যিকোনো কাম এটা কৰক মাছ পোহক তাৰ পইচাই কিবা এটা কৰক কাৰণ আপোনালোকে দুটা গছপুলি লগাব সেই গছপুলি দুটা নিজৰ ঘৰতে লগাব লাগিব নিজৰ ঘৰ বাৰীত লগাব ক'ৰবাততো লগাব নালাগে সেই গছ সেই গছপুলি দুটাই আপোনালোকক আপোনাক ভৱিষ্যতে ছাঁ দিব গতিকে কাৰো লোকচান নহয় কাৰো ক্ষতি নহয় দুটাকৈ গছপুলি ৰক পৰিৱেশো ভালে থাকিব আৰু যে যেতিয়া আপুনি চৰকাৰে গম পাব যে নহয় কাম কৰিছে মানুহজনে কিবা এটা কৰিছে দহ হাজাৰ টকাই তেতিয়া আপোনালোকে আৰু দুবছৰ ডেৰ বছৰ মূৰত যেতিয়া চেক কৰিব তেতিয়া আপোনালোকে পঁচিছ হাজাৰ টকাকৈ আকৌ পুনৰ একাউণ্টত পাব আৰু সেই খালী পইচাটো আধাটো দিব লাগিব চৰকাৰৰ চ বেংকক আধাটো চৰকাৰক আকৌ ভৰাব নালাগে গতিকে ছয় পাৰ্চেণ্ট হোটত হয়তো মেক্সিমাম মানে ছিক্স পাৰ্চেণ্ট দিব লাগিব আৰু বেংকক ইমানেই আছিলে ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে জনাব কমেণ্টত গতিকে আপোনালোকে ভয় কৰি নাথাকিব যদি যিসকলে যদি অ' টি পি চ' টি পি এতিয়াও অহা নাই আপোনালোকে সোনকালে কামখিনি কৰক আপোনালোকৰ ওপৰৰ কাৰোবাৰ মানুহৰ লগত সহায় লওক কেনেকৈ কৰিলে আপোনালোকৰ অ' টি পিটো আহিব গতিকে এতিয়াও সময় আছে কৰক কৰি মেলি কাইলৈ কামখিনি আপোনালোকে কৰিবলগীয়া কামখিনি কাইলৈ কৰি দিয়ক তেতিয়াহ'লে ইমানেই আছিলে বন্ধুসকল ভালে থাকক পোহৰলৈ থাকক আপোনালোক সকলো আৰু প্লিজ চেনেলটো এটা লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে নাপাহৰিব তেতিয়াহ'লে আহিছোঁ বন্ধুসকল